परेश बीएससी नाम सुन के टीचर समझा क्या लंदिया बास है में। हेलो गाइस, वेलकम टू माय यूट्यूब चैनल। आज कहनी एजन शिक्षक और छात्री मजत थका गोपन प्रेम एया शिक्षक और छात्री मजत थका निभास निष्पाप प्रेम नहय एया जौवने आमनि करा प्रेम। শিক্ষক আৰু ছাত্ৰ-ছাত্ৰীৰ সম্পৰ্ক শংকৰদেৱ আৰু মাধৱদেৱৰ নিচিনা, য'ত বিৰাজমান শ্ৰদ্ধা, মৰম, ভালপোৱা। কিন্তু এই সম্পৰ্কত কলংক সানিলে এজন 58 বছৰীয়া শিক্ষক। শিক্ষক বুলি ক'লে গোটেই শিক্ষক সমাজক অপমান কৰা হ'ব। তাৰ এটা বিশেষ নাম আছে, ফকৰা। ফকৰা, এই ফকৰা নামটি সকলোৰে মুখে মুখে পৰিচিত। কি কৰিবা, প্ৰেম বস্তুটো এনেকুৱাই ন, সকলোকে আমনি কৰে। ছাৰকো অলপ বেছিকৈ আমনি কৰিলে। সেয়ে ছাৰে হেনো দিনত 100 বাৰমান ফুল কুমলীয়া প্ৰায়সীৰ ডিপিখন চাই, মই কোৱা নাই, ছাৰে কৈছে। ছাৰে আৰু কৈছে যে ফুলকুমলীয়া প্ৰায়সীক হেনো হালধীয়া স্পৰ্টিঙত বেষ্ট ভাল লাগে, একদম কামোৰ দিব মন যায়। কালৰো কাল বিপৰীত কাল, ফুলকুমলীয়া প্ৰেয়সীৰ পৰা ছমা বিচাৰি জালত পৰিল ছাৰ। ছাৰৰ বোলে চুমাটো খালে দে মন হাত ফুৰি ফুৰি উঠে, ক'ত থাকে গমকে নাপায়। আও ছাৰ কে কৰে হে এনেক নাপায়, লাজ লাগে। এই শিক্ষক সমাজক কলংকিত কৰা অপদাৰ্থ ফকৰাজনৰ কাহিনীৰ ৰাগতাল ধৰি অলপ কৈছোঁ। এই কাহিনী শুনাৰ পিছত আপোনাৰ ছোৱালীক শিক্ষকৰ শ্ৰেণীকোঠাত যাবলৈ দিবলৈ ভয় লাগিব, সকলো শিক্ষকলৈ সন্দেহ উপজিব। এয়া কাহিনী হ'ল বয়হেতা চাৰিআলিৰ নিচেই ওচৰত থকা অতি পুৰণি এখন আদৰ্শবাণী স্কুলৰ। ইয়াৰ পৰাই বহুতেই মানুহ হৈছে, কিন্তু এই স্কুলখনক কলংকিত কৰি গ'ল এজন চৰিত্ৰহীন 58 বছৰীয়া শিক্ষকে। স্কুলখন মুক্তাপুৰত অৱস্থিত, নাম পাতিদৰং বিদ্যাপীঠ হাই স্কুল। মেট্ৰিক পৰীক্ষাত সুবিধাজনক আৰু লগত ভাল শিক্ষাৰ্থী পেলাই দিয়াৰ প্ৰলোভনেৰে 58 বছৰীয়া শিক্ষকে 16 বছৰীয়া শিক্ষাৰ্থীক প্ৰেমৰ জালত পেলালে। ছোৱালী কম নহয়, ভাল নম্বৰ পোৱাৰ লোভত ছাৰৰ লগত গঢ়ি তুললে কভি না টুটনে ৱালা ৰিষ্টা। এনেকৈ প্ৰেম চলি থাকিল, ছাৰে মৰম বিচাৰি থাকিলে, তাইও দি থাকিল, কেতিয়াবা ফোনত, কেতিয়াবা ৰুমত, আৰু কেতিয়াবা হোৱাটছএপত। মেট্ৰিক পৰীক্ষা শেষ হ'বৰ হ'ল, ছোৱালীজনীৰ আপত্তি নহ'বনো কিয়, ছাৰে কথা ৰাখিব নোৱাৰিলে, অথচ তাইৰ সকলো লুটিলে। ছাৰে তাই কোৱা ধৰণে চিট মাৰিব নোৱাৰিলে, তাই বিচৰা ধৰণে গাৰ্ডো পেলাব নোৱাৰিলে। অৱশেষত হোৱাটছএপে ফেচবুকে ছাৰৰ চুমা বিচৰা অডিঅ' ক্লিপ, মৰম বিচৰা অডিঅ' ক্লিপ ভাইৰেল হ'ল। এতিয়া ছাৰ পুলিচৰ ৰঙা ঘৰত। এনেকৈ অন্ত পৰিল 7 জনমলৈ কভি না টুটনে ৱালা ডেকা বুঢ়াৰ প্ৰেমৰ কাহিনী।